Class 12 Chemistry, Chapter number 1, The Solid State. এই চেপ্টাৰটোৰ পৰা about 5 marks মান আহিব তাৰে 1 plus 2 plus 2 তেনেকৈ আহে প্ৰথম পাৰ্টখিনি ইজি হয় নিজে পঢ়ি ল'বা মই ইম্পৰ্টেণ্ট পইণ্টছবিলাক কৈ দিছোঁ এইটো চেপ্টাৰটোৰ নাম চলিড হয় আমি এইখিনি পৰা ষ্টাৰ্ট দিওঁ এমৰফাছ এণ্ড ক্ৰিষ্টেলাইন চলিড চ' 2 টাইপছ আছে এমৰফাছ আৰু ক্ৰিষ্টেলাইন এই ৱৰ্ড দুটা মিনিং কি হয় ভালকৈ পঢ়ি ল'বা কাৰণ কেমেষ্ট্ৰি প্ৰেক্টিকেলতো এইকেইটা ইউজ হয় Solids can be classified as crystalline or amorphous on the basis of their nature of order present in the arrangement of their constituent particles. A crystalline solid usually consists of a large number of small crystals, each of them having a definite characteristic geometrical shape. In a crystal, the arrangement of constituent particles, atoms, ions, or molecules is ordered. It has long-range order, which means that there is a regular pattern of arrangement of particles which repeats itself periodically over the entire crystal. Sodium chloride, quartz are typical examples of crystalline solids. So crystalline solids মানে হৈছে কি যোনবোৰ সলিডৰ ভিতৰত আৰু সৰু সৰু পাৰ্টিকলছবিলাক থাকিব সিহঁতৰ এৰেঞ্জমেণ্টটো ফিক্সড হয় তো সিহঁতৰ এটা পাৰফেক্ট জিঅ'মেট্ৰিকেল শ্বেপ থাকে কেনেকুৱা শ্বেপ থাকে আমি ইয়াৰ পিছৰ পেজেছত পাই যাম এইটো তো ক্ৰিষ্টেলাইন মানে এইটোৱে মনত ৰাখিবা যে এতিয়া they have geometric shape in perfect order. Next, what are amorphous? Amorphous to soa amorphous solid means no form তাৰ কোনো fixed shape নাই consist of particles of irregular shape যিটি shapeৰ থাকিব the arrangement of constituent particles in such a solid has only short range order আমি ক্ৰিষ্টেলাইনত দেখিছিলোঁ যে long range order আৰু এতিয়া কি আছে এইটো short range order in such an arrangement a regular and periodically repeating pattern is observed only for short distances only such portions are scattered and in between the arrangement is disorder the structures of quartz is crystalline and quartz glass is amorphous shown in the diagram while the two structures are almost identical yet in the case of amorphous quartz glass there is no long range order. The structure of amorphous solid is similar to that of the liquids. Glass, rubber, and plastic are typical examples of amorphous solids. Due to the differences in arrangement of the constituent particles, the two types of solids differ in their properties. So, crystalline আৰু amorphous বিলাকৰ propertiesবোৰ বেলেগ বেলেগ হয় এতিয়া এই ডায়াগ্ৰামটোলৈ চোৱা গোটেইখিনি একেটা ডিজাইনতে ৰিপিট হৈ আছে নাই তো সেইবিলাকক কোৱা হ'ব আমাৰ যে পাৰফেক্ট জিঅ'মেট্ৰিকেল শ্বেপ আছে কিন্তু এইটো ডায়াগ্ৰামত চোৱা চবৰে যোনটো মানে পেটাৰ্ণ হৈছে পেটাৰ্ণটো ইৰেগুলাৰ টাইপত আছে চ' দিছ ইজ নন এজ এমৰফাছ চ' এইটো প্ৰথমটো হ'ব ক্ৰিষ্টেলাইন আৰু ছেকেণ্ড ডায়াগ্ৰামটো হ'ব এমৰফাছ ত' এইখিনিৰ পিছত আমি তোমালোকে এইবোৰ পঢ়িবা মানে ডিফাৰেঞ্চেছবিলাক এইবিলাক পইণ্টবিলাক পঢ়িবা আমি এইডোখৰ পৰা ষ্টাৰ্ট দিম ক্ৰিষ্টেল এণ্ড ক্ৰিষ্টেলেটিছ এণ্ড ইউনিট চেলছ প্ৰথমতে এই ডায়াগ্ৰামটোলৈ মন কৰা এই ডায়াগ্ৰামটোত কি হৈছে এটা আমাৰ ডাঙৰ এটা বিল্ডিং ব্লক নিচিনা আমি দেখা পাইছোঁ হয়নে ধৰি লোৱা এখন ৱাল বনাইছে ৱালখন মানে ইটাৰ ৱাল ব্ৰিক ৱাল হা সেই ৱালখন কিহেদি গঠন হৈছে সৰু সৰু ব্ৰিক এটা পিছত এটা জইন কৰি ডাঙৰ আমি ৱালখন পাইছোঁ তেনেকৈ আমি ক'ম যে গোটেই ডাঙৰ ৱালখন এটা চলিড হয় আৰু তাৰ ভিতৰত থকা এই সৰু সৰু যোনবিলাক ইটা আছিলে প্ৰত্যেকটোকে আমি নাম দিম কি ইউনিট চেল কাৰণ এটা ইটাক আমি ৰাইট লেফ্ট ওপৰ তল চবফালে এক্সটেণ্ড কৰি গৈ থাকিলে এখন ৱাল পাই যাম তো আটাইতকৈ স্মলেষ্ট যোনটো ব্লক হৈছে সেইটো হৈছে এটা ইউনিট চেল বা এটা ব্ৰিক তো এতিয়া সেই কনচেপ্টটো পালা যে এখন ৱাল ফুল্লি বনাবলৈ কাৰণে আমাক এটা ইটা লাগিব আৰু সেই স্মলেষ্ট পাৰ্টিকলটোক আমি নাম দিম ইউনিট চেল এতিয়া আহোঁ পেৰাগ্ৰাফটো পঢ়িছোঁ দ্য মেইন কেৰেক্টাৰিষ্টিক অফ এ ক্ৰিষ্টেলাইন চলিডছ ইজ regular and repeating pattern of constituent particles. If the three-dimensional arrangement of constituent particles in a crystal is represented diagrammatically, মানে এই diagramত দিয়া নিচিনাকে, in which each particle is depicted as a point,
দ্য এৰেঞ্জমেণ্ট ইজ কল্ড ক্ৰিষ্টেল লেটিছ। এই গোটেই ডায়েগ্ৰামটোক কৈছে এটা ক্ৰিষ্টেল লেটিছ বুলি। Thus, a regular three-dimensional arrangement of points in space is called a crystal lattice. এইবিলাক এটা এটা পইণ্ট দেখা পাইছেনে? এইবিলাক সিহঁতৰ এৰেঞ্জমেণ্টটোকে ক্ৰিষ্টেল লেটিছ বুলি কৈছে। A portion of the crystal lattice is shown. তাৰপিছত there are only 14 possible three-dimensional lattices. So different structures, different geometrical shapes থাকিব পাৰে। তেনেকুৱা কেইটা পচিবল আছে বুলি কৈছে? 14টা আছে। These are called Bravais lattice, BRAVAIS. তো Bravais lattice কেইটা থাকে? এইবিলাক short question হয়। 14টা থাকে বুলি তোমালোকে জানিব লাগিব। The following are the characteristics of a crystal lattice. Crystal latticeৰ characteristics বিলাক চোৱা। Each point in a lattice is called lattice point or lattice side. আমি যে তাত যে দেখিছিলোঁ এইবিলাক কৰ্ণাৰবিলাকত সেই পইণ্টবিলাকক কৈছে lattice point বুলি। Each point in a crystal lattice represent one constituent particle which may be atom, a molecule, or a group of atoms, or an ion. এই কৰ্ণাৰ পইণ্টছবিলাকত এটা এটা মলিকুল থাকিব পাৰে বা এটা এটা এটম থাকিব পাৰে বা আয়ন থাকিব পাৰে। তো these corner points represents what? Atom, in some cases molecule, or group of atoms, or an ion. Lattice points are joined by straight lines to bring out the geometry of the lattice. Actually কি হয়? এনেকে এইবিলাক এৰেঞ্জমেণ্ট কৰি থোৱা থাকে পইণ্টছবিলাক। আমি সিহঁতক যেতিয়া স্কেল দি এনেকৈ ডায়েগ্ৰামবিলাক বনাই দিম তেতিয়া আমি এটা পাৰফেক্ট ধুনীয়া এটা শ্বেপ পাই যাম নাই? যেনেকৈ আমাৰ এই ডায়েগ্ৰামটোতে চোৱা, এইটো এটা কি পাই গৈছে? কিউবইড পাই গৈছে ন? ৰেক্টেংগুলাৰ এটা কিউবইড পাই গৈছে। কেতিয়া পাইছোঁ আমি? কেতিয়া আমি কিউবইডটো পাইছোঁ? যেতিয়া আমি এই কৰ্ণাৰ পইণ্টছবিলাক স্কেল দি এনেকৈ লাইন দি জইন কৰাই দিছোঁ ন? তো আমি এটা কিউব নিচিনা বা কিউবইড নিচিনা এটা ফিগাৰ পাই গৈছোঁ। তাৰপিছত আহিব ইউনিট চেল। Unit cell is the smallest portion of a crystal lattice which, when repeated in different directions, generates the entire lattice. So definition of unit cell ইয়াৰ পৰা একদম exactly same লিখি দিবা। পিছফালে কুৱেশ্যন আহে আৰু পৰীক্ষাটো আহে, হোৱাট ইজ ইউনিট চেল? তোমালোকে পূৰা লাইন বাই লাইন এই পাৰ্টটো লিখিব লাগিব। ইউনিট চেলৰ মিনিংটো বুজি পালা? যেনেকৈ আমি এখন ৱাল বনাবলৈ এটা ইটা ইউজ কৰিছিলোঁ, এটা ইটা পিছত আৰু একে ধৰণৰ ইটা আমি ৰাইট লেফ্ট ওপৰ তল এনেকৈ এৰেঞ্জমেণ্ট কৰি গৈ থাকিলে এখন ডাঙৰ ৱাল বনাব পাৰিম। তো দ্যাট স্মলেষ্ট পৰ্চন ইজ নন এজ ওৱান ইউনিট চেল। ইউনিট ৱৰ্ডটো মন কৰিবা হা, ইউনিট মানে কি? ওৱান বা একক। অ'কে, এখন ৱাল বনাবলৈ 100টা ইউনিট চেল লাগিব পাৰে, 200টা লাগিব পাৰে। তাৰে যোনটো স্মলেষ্ট পৰ্চন আছে তাৰ নাম হৈছে ইউনিট চেল। ইউনিট চেল ইজ কেৰেক্টাৰাইজ বাই, এতিয়া ইউনিট চেল বুলি যে আমি কৈছোঁ তাৰ ছাইডত যোনটো ডায়েগ্ৰাম দিয়া আছে এইটোলৈ মন কৰিবা। তাত কি থাকে? ইট ইজ কেৰেক্টাৰাইজ বাই ইটছ ডাইমেনশ্যনছ এলং দ্য থ্ৰী এডজেছ এ বি এণ্ড চি। তো যেনেকৈ আমাৰ লেংথ ব্ৰেড হাইট থাকে ন, এইটো চব লেংথ হয়, এইটো ব্ৰেড হয়, এইটো হাইট হয়। চ' দীঘলটোক আমি বাৰু লেংথ কোনো প্ৰব্লেম, বাট তিনিটা ছাইডে জুখিবৰ কাৰণে তিনিটা আমি লেংথ ব্ৰেড আৰু হাইট ল'ম। সিহঁতক কি নাম দি লৈছে? এ বি আৰু চি। তাৰপিছত দিজ এডজেছ মে অৰ মে নট বি মিউচুৱেলি পাৰ্পেণ্ডিকুলাৰ। এতিয়া আমি যোনটো ডায়েগ্ৰাম দেখা পাইছোঁ ইয়াত পাৰ্পেণ্ডিকুলাৰ হৈ আছে চব 90 ডিগ্ৰী, কিন্তু কিছুমান ডায়েগ্ৰাম কেনেকুৱা হ'ব ন, অকণমান এনেকৈ বেকাও থাকিব পাৰে, বেকাকেও এনেকৈ থাকিব পাৰে। অ'কে, লাইক দিছ। তো আমি যে সদায় যে 90 ডিগ্ৰী হ'ব এইটো কথা নহয়। চ' ডিফাৰেণ্ট জিঅ'মেট্ৰিৰ কাৰণে তাৰ এংগলবিলাকো চেঞ্জ হৈ থাকে। তাৰপিছত দ্য এংগলছ, প্ৰথমতে আমি কি কৈছিলোঁ? এইবিলাক এডজ হয় না, এ বি চি। নেক্সট দ্য এংগলছ বিটুইন দ্য এডজেছ আলফা, বিটা আৰু গামা। সেই এংগলবিলাকেও ৰিপ্ৰেজেণ্ট কৰে। এতিয়া আলফাটো কাৰ মাজত আছে চোৱা, বি আৰু চিৰ মাজত যোনটো এংগল আছে সেইটোৰ নামটো হৈছে আলফা। ভালকৈ এইবিলাক মন কৰা হা। আলফা ইজ দ্য এংগল বিটুইন বি এণ্ড চি, বিটা ইজ দ্য এংগল বিটুইন এ এণ্ড চি, এণ্ড গামা ইজ দ্য এংগল বিটুইন এ এণ্ড বি। একো প্ৰব্লেম নাই, মনত ৰাখিবলৈ একদম ইজি হয়। এ থাকিব, বি থাকিব, চি থাকিব। এটা কাম কৰোঁ, মই এ থাকিব, বি থাকিব আৰু চিটো ইয়াত লিখি লৈছোঁ। এ আৰু বিৰ মাজত নহয় কি থাকিব? চি থাকিব নাই? যেনেকৈ এ বি চি থাকে আমাৰ তেনেকৈ আলফা, বিটা, গামা থাকিব। তো আলফা আৰু বিটাৰ মাজত কি আছে? এইটো থাকিব, গামা। তাৰপিছত বিটা আৰু চি, বি আৰু চিৰ মাজত কি থাকিব? বিটা আৰু গামাৰ মাজত মানে এই বস্তুটো কি হয়? নেক্সটটো আলফা থাকিব ইয়াত। এতিয়া এ আৰু চিৰ মাজত কি থাকিব? বিটা থাকিব। তো তেনেকৈ কোনটো এংগল কাৰ মাজত আছে এইটো ভালকৈ মনত ৰাখিবা, এই পৰ্চনটো। চ' হাউ মেনি পাৰামিটাৰ্ছ? তিনিটা আছিলে আমাৰ লেংথ, ব্ৰেড, হাইট, আৰু তিনিটা আছিলে আমাৰ এংগল। চ' আমি ক'ম যে টোটেল 6 পেৰামিটাৰ্ছ আছে। তো এটা ভালকৈ কিউবইড ৰিপ্ৰেজেণ্ট কৰিবলৈ আমাৰ
লেংথ, ব্ৰেথ, হাইট লাগে আৰু মাজত থকা এংগলছবোৰ লাগে। চ' টোটেল 6টা পেৰামিটাৰ্ছ আছে। এতিয়া সেই আমি যে ইয়াত বনাই লৈছোঁ এইটো ৰেক্টেংগুলাৰ এটা কিউবইড হয়। চব একে নহয় ন, বেলেগ বেলেগ থাকে। চ' সিহঁতৰ নামবোৰ চোৱা কি কি আছে। প্ৰথমতে কৈছে primitive and centered unit cell. Unit cells can be broadly classified into two categories, primitive and centered unit cells. Primitive কাক কৈছে? When the constituents are present only on the corner positions of a unit cell, it is called primitive unit cell. Primitive মানে সবতকৈ simplest টো। যদি আমি আকৌ ওপৰৰ ডায়াগ্ৰামটোৰ পৰা দেখাই দিছোঁ, ইয়াত কি হ'ল, কৰ্নাৰ কেইটা আছে? কৰ্নাৰ 8টা আছে নেকি? চোৱাচোন ভালকৈ। ইয়াত কৰ্নাৰ 8টা আছে নাই এটা কিউবইডত? চ' ইয়াত এটমছবিলাক যদি অকল কৰ্নাৰত থাকে, তাৰমানে ইন এ কিউবইড 8টা যদি এটম থাকে, তাক আমি ক'ম যে এইটো প্ৰিমিটিভ ইউনিট চেল হয় বুলি। অ'কে, চ' when the constituent particles are present only on the corner positions, তেতিয়া আমি নামটো দিওঁ প্ৰিমিটিভ। নেক্সট চোৱা, চেণ্টাৰ্ড কাক কৈছে? চেণ্টাৰ্ড কেতিয়া হ'ব? When the unit cells contains one or more constituent particles present at the positions other than the corners, in addition to those at the corners, it is called centered unit cell. Centered unit cells are of 3 types. What are the 3 types? Body centered, face centered, আৰু এটা নেক্সট পেজত আছে end centered. এতিয়া কোনটো বডি চেণ্টাৰ্ড হয়, কোনটো এণ্ড চেণ্টাৰ্ড হয়, তোমালোকে মন কৰিবা। এতিয়া বডি চেণ্টাৰ্ড যে ক'লে, প্ৰথমতে কি হ'ব? 8টা কৰ্নাৰত 8টা এটম থাকিবই। অ'কে, এইকেইটা থকাৰ পাছত এতিয়া গোটেই যোনটো আমাৰ কিউবইড আছে, তাৰ মাজত মানে বডিত, মানে আমি ক'ব পাৰোঁ যে পেটত এটা এটম সোমাই থাকিব পাৰে। একদম চেণ্টাৰত দেই। এইটো ক'ত আছে? ভিতৰত, মানে এনেকৈ হাৱাতে উপঙি থকা নিচিনাকৈ আছে। বাট এইটো উপঙি নাথাকে, হাৱাত ওলমি নাথাকিব। ইট ইজ এ চলিড। অ'কে, এই থিংক ডেট ইট ইজ এ চলিড। চ' টোটেল কিমানটা হৈ গ'ল? 8টাটো আছে কৰ্নাৰ আৰু এটা মাজত আছে। সেই মাজত থকাটোৱে নহয়, কোনো এখন ৱালত টাচ হৈ থকা নাই। তোমালোকে ইমাজিন কৰা এটা ৰুম ইমাজিন কৰা। ৰুমটোৰ ভিতৰত এটা ডাঙৰ এটা বল এটা আছে। সেই বলটো আমি এটম বুলি ধৰি ল'ম। আৰু ৰুমটোৰ 8টা কৰ্নাৰ, মানে ওপৰৰ ফালে চাই দিবা, চিলিঙত 4টা কৰ্নাৰ আছে আৰু গ্ৰাউণ্ডত চাই দিয়া, তাতো 4টা কৰ্নাৰ আছে। সেই 8টা কৰ্নাৰটো এটমছ থাকিবই। তাৰ ওপৰঞ্চি ৰুমটো যোনটো মাজত একদম চেণ্টাৰত, তাত আৰু এটা থাকিব। সেইটো নাম দিছে বডি চেণ্টাৰ্ড। আৰু এটা নাম দিছিলে ফেচ চেণ্টাৰ্ড। ফেচ চেণ্টাৰ কাক কৈছে চোৱা। ফেচ মানে কি? ফেচ মানে আমি ক'ব পাৰোঁ যে ৱাল। তোমালোকৰ একদম ভালকৈ কথাবোৰ শুনি থাকা হা। ৰুমটোৰ কথা আকৌ চিন্তা কৰা। ৰুমটোত 8টা কৰ্নাৰ আছে। সেই 8টা কৰ্নাৰত এটম আছে। অ'কে, এতিয়া ফেচ মানে ৱাল। ৱাল কেইখন আছে চোৱাচোন। তোমালোকৰ ৱাল আছে 4খন। এখন ৱাল, এখন চিলিং ওপৰত আৰু এখন গ্ৰাউণ্ড। যদি এইটো বক্স বুলি ধৰোঁ, তেতিয়া আমি ৱাল 6খন পাম নাই? ৱাল মানে মই কৈছোঁ ছাৰফেচ বা ফেচ। আমাৰ চিলিংখনো ধৰিব লাগিব, গ্ৰাউণ্ডখনো ধৰিব লাগিব। চ' টোটেল কেইটা ছাৰফেচ পাম? 6টা। সেই ছাৰফেচবিলাকৰ চেণ্টাৰত এটা এটা বল লাগি আছে বা এটা এটা এটম আছে মানে। তো সেইখিনিক আমি ক'ম যে ফেচ চেণ্টাৰ্ড হয় বুলি। অ'কে, এতিয়া এটা কথা মন কৰা, যোনটো আমাৰ বডি চেণ্টাৰ্ড হয়, মানে ৰুমটোৰ ভিতৰত যোনটো আছে, একেবাৰে ভিতৰত থকা যোনটো এটম হয় বা স্ফেৰিকেল টাইপ এটম হ'ব, জানোৱে আমি সেইটো গোটেই ৰুমটোৰ ভিতৰতেতো সোমাই থাকিব, বাহিৰতো তাৰ অলপো ওলাই নাথাকে। অ'কে, এতিয়া যোনবোৰ এটম ৱালত লাগি থাকিব, তোমালোকে মন কৰা, যোনবোৰ এটম ৱালত লাগি থাকিব, ৱালৰ চেণ্টাৰত লাগি থাকিব, বল এটা বুলি ভাবি লোৱা, তাৰে হাফ পৰ্চনটো, মানে আধাটো এটমটো বক্সটোৰ ভিতৰত বা ৰুমটোৰ ভিতৰত থাকিব, আৰু তাৰ হাফ পৰ্চনটো ৰুমৰ বাহিৰত থাকিব। নহয়, ভালকৈ আইডিয়া লগাব পাৰিছে নাই? ৱালখনত এটা তুমি ডাঙৰ এটা বল লগাই দিয়া। বলটো কি হ'ব? আমি যদি চাওঁ, ৱালৰ চেণ্টাৰত লগাব লাগিব। অ'কে, তো বলৰ চেণ্টাৰটো ৱালৰ চেণ্টাৰত সোমাই থাকিব লাগিব। তেতিয়াহ'লে বলটো দুটুকুৰা নিচিনাকৈ আমি ভাবি ল'ম। এটা টুকুৰা ঘৰটো, মানে ৰুমটোৰ বাহিৰত আছে, আৰু এটা টুকুৰা ৰুমটোৰ ভিতৰত আছে। অ'কে, সেইটো হৈছে কি আমাৰ ফেচ চেণ্টাৰ্ড। এতিয়া কৈ আহা কিতাপলৈ। বডি চেণ্টাৰ্ড কাক কৈছে? Such a unit cell contains one constituent particle at its body center besides the one at its corner. কৰ্নাৰত থাকিবই, তাৰ এক্সট্ৰাকৈ এটা বডি চেণ্টাৰতো থাকিব।
বডিৰ চেণ্টাৰ অ'কে যোনটো বডি আছিলে তাৰ চেণ্টাৰত নেক্সট ফেচ চেণ্টাৰ such a unit cell contains one constituent particles present at the center of each face আমাৰ ফেচ কেইখন আছে ৱাল 8-6খন আছে নাই 6টা ফেচত 6টা এটম থাকিব আমি ধৰি লওক 6টা ফেচত 6টা ৱাল আছে যেনেকৈ আমাৰ খিৰিকীবিলাক যে থাকে ৱালত ভাবি লওক এটা ৰুমৰ এখন ৱালত এটা খিৰিকীহে আছে এই খিৰিকীখনতে এটা এটম থৈ দিছোঁ আমি এটমটো এটা ডাঙৰ বল বুলি ভাবি লোৱা আৰু সেই বলটো আধা পাৰ্ট ৱালৰ বাহিৰত থাকিব আৰু আধা পাৰ্ট ৱালৰ ভিতৰত থাকিব তেনেকুৱা besides the one at the corners তাৰপিছত এণ্ড চেণ্টাৰত কাক কৈছে in such a unit cell one constituent particle is present at the center of any two opposite faces besides the one present in the corners দুটা opposite facesৰ চেণ্টাৰত থাকিব এইটো কোৱা হৈছে এণ্ড চেণ্টাৰ্ড এতিয়া কিছুমান primitive cell সিহঁতৰ ডায়েগ্ৰামবোৰ আঁকিছে in all there are 7 types of primitive unit cell তো প্ৰিমিটিভৰ 7টা আছে এই 7টা নামবোৰ মনত ৰাখিবা পাৰিলে এংগলবোৰ মনত ৰাখিবা বাট ইমান কম্পালচৰি নহয় যোনটো প্ৰথমতে দিছে কিউবিক নাম দিছে কিউবিকৰ কি হৈছে a equal to b equal to c মানে লেংথ ব্ৰেথ আৰু হাইট সমান আৰু যোনবিলাক এংগল আছিলে যে ছাইডবিলাকৰ মাজত এংগল সেইবিলাক চব 90 ডিগ্ৰী হয় অ'কে so that is the speciality of cubic unit cell next আছে টেট্ৰাগনেল তাৰপিছত অৰ্থৰম্বিক মনোক্লিনিক হেক্সাগনেল ৰম্বোহিড্ৰেল ট্ৰাইক্লিনিক ইয়াত আটাইতকৈ মানে চিমেট্ৰিকেল কোনটো হ'ব আটাইতকৈ চিমেট্ৰিকেল কিউবিক হ'ব আটাইতকৈ বেয়া বা আনচিমেট্ৰিকেল কোনটো হ'ব ন একদম ট্ৰাইক্লিনিকটো হ'ব দেই এইখিনি যোনটো চবতকৈ ভাল আৰু চবতকৈ বেয়া সেইটো মনত ৰাখিবা এইখিনি ইয়াত টেবুল হিচাপতো দিয়া আছে কিউবিকৰ কাৰণে এইবিলাক সমান হয় আৰু এংগলবিলাকো সমান হয় 90 ডিগ্ৰী হয় চ' আৰু কি আছিলে এইটো ট্ৰাইক্লিনিকটো ক'ত গ'ল এখন টেবুলত নাহিলে ট্ৰাইক্লিনিকত কি থাকে ছাইডছ উইল বি নট ইকুৱেল অ'কে এতিয়া আমি নেক্সট চাম